তিতাবর বোকাহোলা চা বাগিচাত বোনাসৰ কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। চাহ বাগিচাৰ কৰ্মৰত একাংশ কৰ্মীয়ে ন মাহ বোনাস দিয়াৰ পৰিৱৰ্তে একাংশ অস্থায়ী শ্ৰমিককে ন মাহ কাম কৰাৰ পাছতো ছয় মাহৰ বোনাস দিয়া কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় মালিক আৰু শ্ৰমিকৰ মাজত। ইতিমধ্যে বাগিচাখনৰ একাংশ অস্থায়ী শ্ৰমিকসকলে বাগিচাৰ স্বত্বাধিকাৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। দুৰ্গা পূজাৰ আগতে যদি বাকী থকা তিনি মাহৰ বোনাছৰ ধন মোকলাই নিদিয়ে চাহ বাগিচাত কৰ্মবিৰতি কৰিব বুলিও সকীয়াই দিয়ে শ্ৰমিকসকলে। অৱশেষত চাহ মজদুৰ সংঘৰ কৰ্মী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আজি এইটো চিটুৱেশ্যনত যিটো বোকাহলা বাগানৰ যিটো হেৰি হৈছে কামৰ হেৰি বন্ধ কাৰ্যসূচী লোৱা হৈছে, ইয়াত মানে আমাৰ সংঘ অফিচৰ মানুহবিলাকৰ কিছুমান ভুল নীতি নিয়মৰ কাৰণে আমাৰ এইটো হ'বলগীয়া হৈছে। আজি মালিক পক্ষৰ লগত যিটো বোনাছৰ চুক্তি হ'ব লাগে, সেই চুক্তিটো আজি আমাক 15% দিছে। সেই 15%টো আমাক দিগলাকি কাৰণ নাই কৰা মানুহক, বুজিছো আমাৰ মানুহবিলাকক কিছুমানক ছমাহৰ দিছে, কিছুমানক ন মাহৰ দিছে, যদি নিদিয়ে কি কৰিব? আমি এইটো আন্দোলন কিবা এটা কাৰ্যসূচী ল'ব লাগিব। কেতিয়া ভিতৰত দিব আপোনালোকে? কেতিয়া ভিতৰত দিম? মালিক পক্ষৰ লগত আমি আলোচনা কৰি ধৰি লওক আমাৰ সংঘ অফিচে হেৰি লয়, ডিচিশ্যন লয়, তাৰ ওপৰত আমি নিৰ্ভৰ কৰিছো। ঠিক আছে, তিতাবৰৰ পৰা অনুপম গগৈ ৰিপৰ্ট অফ টুডে'।